গৰুৰ বাবে এম্বুলেন্স সেৱা। 112ত ফোন কৰিলেই হাজিৰ হ'ব এম্বুলেন্স। যোগী আদিত্যনাথৰ ৰাজ্যত এই অভিনৱ সেৱা। হয়, দেশৰ ভিতৰতে প্ৰথমবাৰৰ বাবে এই পৰিসেৱা আৰম্ভ কৰিবলৈ লৈছে যোগী আদিত্যনাথৰ চৰকাৰে। গৰুৰ বাবে এম্বুলেন্স পৰিসেৱা আৰম্ভ কৰিব উত্তৰ প্ৰদেশত। উত্তৰ প্ৰদেশৰ পশুপালন মন্ত্ৰীয়ে ঘোষণা কৰিছে এই কথা। অসুস্থ গোধনে যাতে দ্ৰুত চিকিৎসা লাভ কৰে সেয়া লক্ষ্য ৰাখিয়ে আৰম্ভ কৰিবলৈ লৈছে এই নতুন সেৱা। মন্ত্ৰী লক্ষ্মীনাৰায়ণ চৌধুৰীয়ে দাবী কৰা মতে দেশৰ ভিতৰতে উত্তৰ প্ৰদেশে প্ৰথমবাৰৰ বাবে গোধনৰ এম্বুলেন্স সেৱা আৰম্ভ কৰিবলৈ আগবাঢ়িছে। কৃষক আৰু গোপালকৰ সহায়ৰ বাবে এই নতুন পৰিসেৱা আৰম্ভ কৰাৰ কথা দীৰ্ঘদিনৰ পৰাই চিন্তা চৰ্চা কৰিছিল উত্তৰ প্ৰদেশ চৰকাৰে। এই অভিনৱ এম্বুলেন্স পৰিসেৱা ডিচেম্বৰ মাহৰ পৰা উপলব্ধ হ'ব উত্তৰ প্ৰদেশত। 24 ঘণ্টাই উপলব্ধ থাকিব এই সেৱা। এই বিশেষ সেৱাৰ বাবে 515খন এম্বুলেন্স সাজু কৰা হৈছে। জৰুৰীকালীন নম্বৰ 112ত যোগাযোগ কৰিলেই আধা ঘণ্টাৰ ভিতৰত হাজিৰ হ'ব এম্বুলেন্স। এম্বুলেন্সত থাকিব দুজন সহকাৰী, এজন পশু চিকিৎসক। এই পৰিসেৱা সন্দৰ্ভত অভাৱ অভিযোগৰ বাবে লক্ষ্ণৌত এটা কল চেণ্টাৰো খুলিব যোগী চৰকাৰে। কল চেণ্টাৰত যোগাযোগ কৰিও গোধনৰ চিকিৎসাৰ পৰামৰ্শ ল'ব পাৰিব গোপালক আৰু কৃষকে। নিঃসন্দেহে উত্তৰ প্ৰদেশ চৰকাৰে লোৱা এই পদক্ষেপ প্ৰশংসনীয়। অসমৰ গোপালক আৰু কৃষকসকলৰ সকাহৰ বাবে যদি ৰাজ্য চৰকাৰে এনে ব্যৱস্থা প্ৰৱৰ্তন কৰে তেন্তে নিঃসন্দেহে লাভান্বিত হ'ব ৰাজ্যবাসী। নেশ্যনেল ডেস্ক, দ্য নিউজ প্লাছ।